অমাত জীৱ জন্তুক যদি সহায় কৰি আপুনিও ভাল পায় ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব আৰু গো মাতা আশীৰ্বাদ যাতে সদায় আপোনাৰ লগত থাকক তাৰে কামনা কৰিছোঁ ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ মোৰ যিসকল ফলোৱাৰছ আছে সকলোৰে মংগল কামনা কৰি আজিৰ এই শিৱৰাত্ৰিৰ দিনটোতে মই এইখিনি কাম হাতত লৈছিলোঁ আপোনালোকক আজি দুদিনমানৰ আগতে শ্বৰ্ট ভিডিঅ' এটা আপলোড কৰি জনাইছিলোঁ আৰু ইয়াতে আলু ললোঁ বিয়াল্লিছ কেজি তিয়ঁহ আনিছিলোঁ চল্লিছ কেজি গোটেইখিনি কাটি কুটি ল'লোঁ গোটেইখিনি কাম অকলেই কৰি আছোঁ আৰু কল আছিলে বিছ কেজি যোৱাকালি ৰাতি নন্দী মহাৰাজ আহিলে মোক দৰ্শন দিয়াৰ কাৰণে তেওঁকো মই ৰাতিয়ে শুৱাইছিলোঁ আৰু এইখিনি লৈ এতিয়া গোটেইখিনি কাটি কুটি মোৰ হ'ল আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিছে এবাৰ জনাব দেই যিমান যি পাৰিছোঁ আপোনালোকৰ মংগল কামনাৰ কাৰণে এইটো ভিডিঅ' আপলোড কৰিছোঁ আৰু গোটেইখিনি পেকিং কৰি লৈছোঁ বস্তাত আৰু আজি খুবেই বহুত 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 বেছি যিহেতু গাড়ী এখনেই আৰু ইয়াত গাড়ী কেইবাখনো আছিলে বাৰু নাপালোঁ অকলে গোটেইখিনি কষ্ট কৰিব লাগিব আৰু দেৰি নকৰি চিধা আহি গ'লোঁ গৰু য'ত য'ত আছে সকলো জেগাতে এতিয়া বিচাৰিবলৈ আৰু ইয়াতে এতিয়া দুজনীমান দেখিলোঁ আৰু ইয়াতে প্ৰথম যিহেতু যোৱাকালি মোক দোকানৰ পৰাই চব্জিখিনি দিছিলে সেই চব্জিখিনি মই প্ৰথমতে ইয়াতে খুৱাই লওঁ চব্জিখিনিয়ে ভাল দিছোঁ আৰু যিহেতু আজি মানুহ নাই লগত আৰু গৰুখিনি এতিয়া যাবই লৈছে আৰু আলু মোনাটোও অনাৰ লগে লগে দেখিছেনে কেনেকৈ পিছে পিছে আহি আছে মোৰ ফালৰ পৰা আপোনালোককো বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ আপোনালোকে মোৰ এইবোৰ ভিডিঅ' চাই ভাল পায় কাৰণে আপোনালোকে মোক বহুতখিনি সহায় কৰিছে পইচা দি আৰু সেই পইচাবোৰে মই ইয়াত সতাই আছোঁ আৰু সেই পইচা কষ্ট ফলটো যাতে আপুনি পাওক কাৰণ মই আপোনালোকে পইচা দিছে কাৰণে মই সেইখিনি কৰি আছোঁ আৰু সেই পইচা কষ্টটো যাতে আপোনাৰ ওচৰত যাওক সেইটো কাৰণে মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ যে ক'ৰবাত যদি আপোনালোকে মন্দিৰত যায় তেতিয়াহ'লে পূজা থালিখন কিনোতে কিন্তু আগতীয়াকৈ সেই পূজা থালিখনৰ পইচা দিহে যাব আৰু চেম তেনেধৰণে এয়াটো আপোনালোকে যে পইচা দিছে ইয়াৰ কষ্ট ফলটো কিন্তু আপোনালোকৰ ওচৰতে যাব সেইখিনি এটা মোৰ দেহ বিশ্বাস গতিকে সদায় আপোনালোকৰ ওচৰত আৰু গৌ মাতাৰ ওচৰত আৰু নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যাতে আপোনালোকক ভালে কুশলে মংগলে ৰাখক কাৰণ গৌ মাতাৰ আশীৰ্বাদ পাবৰ কাৰণে বহুতখিনি কষ্ট কৰিব লাগে এনেধৰণে আৰু সেইখিনি কষ্ট সকলোৱে কিন্তু কৰিব নোৱাৰে বহুতে লাজ কৰে এনেধৰণে কামবোৰ কৰিবৰ কাৰণে

এইকেইটা সৰু পোৱালি একেবাৰে সৰু ডাঙৰ সেইফালে এজনীয়ে আহি আহি আছে সেইফালে কেইটামান আছে সেইফালে ডাঙৰ কেইজনীহঁত আহি আছে এতিয়া আৰু যি কয় যিখিনি হয় আৰু আপোনালোকেও মোক বহুত সহায় কৰিছে হয় আপোনালোকে সহায় কৰাৰ কাৰণে আজি ইমানখিনি কৰিবলৈ ময়ো সাহস পাইছোঁ খাই ল' খাই ল তলত দিয়াৰ কাৰণে খোৱা নাই মানে বস্তু আছেহে খাব আৰু ইয়াতে চিংকিটা দেখিলেও ভয় লাগে কি ক'ব টেঙৰ আৰু এইফালে চাওক পোৱালিকেইটা মোৰ ওচৰৰ পৰা একেবাৰে নোযোৱাই হৈ গৈছে এতিয়া কল খাব পায় মানে কি আৰু আৰু সিহঁতক ফূৰ্তি আৰু আনন্দ আৰু সেইফালে চাওক ডাঙৰ এজনী আহি আছে ডাঙৰজনী অহাৰ লগে লগে কিন্তু ইহঁতে অলপ পলাবলৈ চেষ্টা কৰিব কাৰণ সেইজনী ডাঙৰ যে কিন্তু পোৱালিকেইটা চাওক কিমান মৰম লগা মোৰ ওচৰতে ইমান ধুনীয়াকৈ আছে আৰু ইমান ধুনীয়াকৈ খাই আছে মানে ইটো পিছত সেইটো খালী খুৱাইহে থাকিব লাগে চাওকচোন এইবোৰ কাম কৰি কিমান ভাল লাগে আৰু কেতিয়াবা আপোনালোকে কৰি চাব কেতিয়াবা পাৰিলে এনেকুৱা ধৰণৰ কামবিলাকত কৰিব আপোনালোকৰ মনটো ইমানেই ভাল লাগিব আৰু সদায় কৰি থাকিবলৈ মন যাব কাৰণ আমি এতিয়া কি কৰিম বাহিৰত থাকোঁ ন বাহিৰত থাকি কোম্পানীক কামহে কৰোঁ তে কোম্পানীক কাম কৰিয়ে যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু এইবোৰ কাম কৰি লোৱাৰ পিছত যে মনটো সঁচাকৈ নিজকে বহুত পাতল লাগে আৰু বহুত ভাল লাগে মানে কিবা মানে কি আৰু কি ক'ম আপোনালোকক ইমানে আনন্দ লাগে স্বয়ং ভগৱানৰ লগত মানে কি আৰু সাক্ষাৎকাৰ দেখা নিচিনা লাগি থাকে আৰু য'তে আপোনালোকে গৰু কুকুৰ দেখে আপোনালোকে কেতিয়াও তেওঁলোকক জানোৱাৰ বুলি নাভাবিব ঠিক আছে আপোনালোকে ভগৱান স্বৰূপত তেওঁলোকক মানে মনতে অন্ততে তেওঁলোকক মাতিব সেই গৰু মাতা বা আপুনি যদি ক'ৰবাত কুকুৰ দেখিছে মানে আপোনালোকে চিধা একদম শিৱ বাবাক বা ভেৰজী মহাৰাজক আপোনালোকে দৰ্শন কৰিছোঁ বুলি অন্ততে এবাৰ ভাবি ল'ব তেতিয়া চাব আপোনালোকৰ মনবিলাকত কিমান ভাল লাগিব গতিকে মই যিমানখিনি পাৰোঁ এনেধৰণে কৈ থাকোঁ আৰু যেতিয়াই যেনেধৰণে মই ৰাতিপুৱাই ৰুমৰ পৰা ওলাওঁ যেতিয়াই গৰু বা কুকুৰ দেখোঁ বা ঈশ্বৰৰ নাম লওঁ তেওঁকে দেখিছোঁ বুলি ধৰি লওঁ তে সেইটো কাৰণে মোৰ মনত এনেকুৱা এটা মৰম ভালপোৱাত এওঁলোকৰ ওপৰত জাগি গৈছে আৰু আপোনালোকে যদি শেষলৈকে ভিডিঅ'টো চাই আছে দয়া কৰি ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব আৰু বহুতখিনি কাম আছে এতিয়াও কৰিবলগীয়া এতিয়াও কুকুৰখিনি আৰু পাৰখিনি খুৱাবলৈ এতিয়াও বাকী আছে টাইমো বহুত হৈ গৈছেগ কাৰণ আজি অকলশৰীয়া কি ক'ব তথাপিও আপোনালোকৰ আশীৰ্বাদ বিচাৰিয়ে গাতাসকলৰ ওচৰত আৰু কুকুৰখিনিৰ ওচৰত অকলশৰীয়াকেই নিজে কষ্ট কৰিবলৈ চেষ্টা কৰি আছোঁ আকৌ পুনৰ লগ পাম এটি নতুন ভিডিঅ'ত ভিডিঅ' বহুতখিনিয়ে বনোৱা হৈ আছে অতি সোনকালে লগ পাম আপোনালোকৰ মাজত